খাকুত একো ইস্যু নাই। প্ৰথম কথা হ'ল যে দুইটা ইস্যু উল্লেখ কৰিলে নহ'ব। গুৱাহাটীত বানপানী হ'লেও মোক গালি পাৰিব, আকৌ শিলখাকুত উচ্ছেদ হ'লেও গালি পাৰিব, দুইটা একেলগে নাযাব। গুৱাহাটীৰ পানী শিলখাকুত যাবই লাগিব। হয় গুৱাহাটীৰ মানুহে ক'ব লাগিব যে আমি শিলখাকু ৰাইজৰ কাৰণে আমি মানি লৈছোঁ যে গুৱাহাটীত পানী উঠিলেও আমাৰ আপত্তি নাই, আৰু নহ'লে গুৱাহাটীৰ পানী শিলখাকুত যাবই লাগিব। এই দুইটাৰ মাজত কোনো বুজাবুজি নাই। শিলখাকুত যদি কোনোবা ভূমিহীন মানুহ আছে তেওঁলোকক পুনৰ সংস্থাপন ক্ষতিপূৰণ দিয়াৰ দায়িত্ব আমাৰ, কিন্তু ভূমিহীন আৰু তেওঁলোকৰ কোনো জেগাত মাটি থাকিব নালাগিব, ইমানেই কথা।